केन्द्रीय गृहमंत्री अमित शाह डांगरिया केन्द्रीय गृहमंत्री राज्य आम आनंदित हुआ उचित कि दूटा विषय आम किसु क्षोभ जनसाधारण व्यक्त कर विचार प्रथम कथा कहन बातिल जनसाधारण सर्वसम्मत दाबी प्रतिष्ठार पाछतो अति गर्व और अहंकार केन्द्रीय सरकार भारतीय जनता पार्टी का प्रजोज्य जानुवारी माह पर रूल फ्रेम कर कार्यकरीकरण कर काम आरम्भ घोषणा कर गरिहणार योग्य निंदनीय जनसाधारण और आम आम दल तरफ केन्द्र सरकार एने मानसिकता आम तीव्र भाषा गरिहणा कर आम अति स्पष्ट भाषा गृहमंत्री डांगरिया दृष्टिगोचर करे कमी प्रजोज्य हम निदी तार बाबे जिको परिस्थिति मुखामुखी हमें आम सजू आसो जाति ध्वंसी का प्रजोज्य हमें कौन कारण निदी द्वित कथा तो हल का गृहित कर समय केन्द्रीय गृहमंत्री एगी अमित शाह डांगरिया सदन मजियत डिंगर शिल फुल भाषण दिल जे मानुर अस्तित्व संकटर शंकार मुक्त करे आम छयंग दफार परामर्शवल समिति गठन कर दीम और समित प्रतिबेदन दाखिल कर पाशते आम परामर्शवल आखरे आखरे पालन केन्द्रीय गृहमंत्री अमित शाह डांगरियाले मुकलि प्रश्न राजभवा प्रश्न जे आपनार उच्चस्वरे आपुनी दिया प्रतिश्रुति कुंतु पर्यात आछे अहोम राइजे जानिब बिचारिब सैन्यंदखर प्रतिबेदन आज दिन केन्द्रीय सरकार हाथ लैके नगल आज सैन्यंदफार परामर्शवल राज्य सरकार गृह डिस्कोट आज अवहलित अनादृत गति के सैन्यंदफार परामर्शवल क्षेत्र केन्द्रीय सरकार जी मानसिकता मानसिकता एट कथा प्रमाण कर दी जे अहोमिया जाति हत्यार अस्तित्व व स्वाभिमान रक्षार बाबे केन्द्रीय सरकार कोनो कारणते किंचितो तेलुक कन्सार्न नहय तार बाबे तेलुक अकनमान चिंतित नहय केवल का आंदोलन समय जनसाधारण खूब उपशम करिबर बाबे हे छयंग दफार विषयटो तेखेतकले प्रतिश्रुति हिसाबे दिसिल सेइ प्रतिश्रुति कार्यकरीकरण करार कारणे कोनो ब्यवस्था ग्रहण करा नाय गति केन्द्रीय गृहमंत्री डांगरियार अहोम भ्रमणक आमि आदरणी जनाब परा नाय आमार प्रचंड क्षोभ आमार मनर मजद अभिमान आमार दिद्धा संकोच संशय जातिर अस्तित्व सम्पर्क आमार जाति हत्यार जी संशय संशय व्यक्त करिछो जे भारतीय जनता पार्टी नेतृत्व केन्द्रीय सरकार जाति हत्या निशेष करार बाबे सकलो षड़यंत्र चलाय आछे षड़यंत्र कोनो कारणते जदि सफल हब नोवारे तार प्रति सजाग दृष्टि राखिबोले आमि अहोमर जनसाधारणक आह्वान जनाइछो जे गृहमंत्री अमित शाह डांगरिया भ्रमण मुहूर्त जनसाधारण सकुए समस्रे प्रश्न उत्थापन कर प्रयोजन आए उचित समय आहवान जो छयंग दफार प्रतिबेदन स्थिति कि और का प्रजोज्य नोहर प्रतिश्रुति यह दो कथा अति स्पष्ट भाषा केन्द्रीय सरकार जान विचार আমার গুয়াহাটিতে হব আর এখন কার্যনির্বাহকতে আমি আহিবলগা সকলো আমার সাংগঠনিক আর রাজনৈতিক রক্ষকল যিমান দূর করিব পৰা যায় আমি সম্পূর্ণ কৰিবলৈ চেষ্টা কৰিম আমার প্রথম কার্যনির্বাহক হব অহাকালি অনুষ্ঠিত হব আর কিবা আপোনালোকৰ জানিবলগা আছে নেকি প্রথম ঘটনা নহয়
অসমৰ ক্ষেত্ৰত আমি যদি দেখা পাব ভাৰতবৰ্ষতে সামগ্ৰিক প্ৰেক্ষাপটত যে বিজেপি দলৰ চৰকাৰৰ স্বৈৰাচাৰী মনোবৃত্তি বা তেখেতসকলৰ অসহনশীল মানসিকতা এনেকুৱা এটা পৰ্যায় পাইছেগৈ যে সকলো আইন কানুন তেখেতসকলৰ দলৰ স্বাৰ্থত সুকীয়া হয় আৰু সৰ্বসাধাৰণৰ ক্ষেত্ৰত গোটেই বিষয়বোৰ সুকীয়া হয়। এই যিটো পৰস্পৰ বিৰোধী তেখেতসকলৰ মানসিকতা, ইয়াৰ ফলত সামগ্ৰিকভাৱে ভাৰতবৰ্ষৰ গণতান্ত্ৰিক মূল্যবোধৰ ভীষণভাৱে অৱক্ষয় হৈছে আৰু সেই অৱক্ষয় হোৱাটো ৰোধ কৰিবৰ বাবে একোচত আমি ৰাজনৈতিকভাৱে তেখেতসকলক উত্তৰ দিব লাগিব। আৰু তাতোকৈ বিপদজনক কথাটো হ'ল যে যোৱাকালি আমি পাইছোঁ কৰিমগঞ্জত তেখেতসকলৰ দলীয় কাৰ্যনিৰ্বাহ সভা আছিল, তাত কোনোবাই দলীয়ভাৱে কৈছিল যে সকলো মন্ত্ৰী বিধায়ক হোৱাটো আমাৰ মূল উদ্দেশ্য হোৱা উচিত নহয়, সকলোজন সকলোবিলাকে দলীয় কৰ্মী এজন এজন লাচিত হ'ব লাগে। মানে দিল্লীৰ নিৰ্দেশত উঠা বহা কৰি দিল্লীৰ নিৰ্দেশত অসমীয়া জাতিসত্তাক নিষেধ কৰা দিল্লীৰ নেতাসকলক যিমান পাৰি পদানত হৈ সন্তুষ্ট কৰিব বিচৰাৰ যিটো মানসিকতা, সেই মানসিকতাৰ লাচিত বৰফুকন কেনেকৈ হ'ব পাৰে? সম্পূৰ্ণ পৰস্পৰ বিৰোধী কথা নহয় জানো। লাচিত বৰফুকন মানে, লাচিত বৰফুকন মানে শ্ৰদ্ধা স্বাভিমান মৰ্যাদাৰ এটা জীৱন্ত প্ৰতীক, লাচিত বৰফুকন মানে এটা জাতীয় হত্যাৰ সৌজ্যবৃদ্ধিৰ প্ৰতীক। গতিকে দিল্লীৰ প্ৰধানত হৈ দিল্লীৰ নিৰ্দেশত উঠা বহা কৰাসকল লাচিত বৰফুকন কেনেকৈ হ'ব পাৰে? আশ্চৰ্যজনক কথা। আৰু এটা কথা খুব কোৱা শুনা যায় যে এইবাৰ সভ্যতা ৰক্ষাৰ বাবে যুঁজ হ'ব, সভ্যতা ৰক্ষাৰ যুঁজ, তাৰমানে আমাৰ সভ্যতা ৰক্ষা, আমাৰ মানে আমি কোন, তাৰমানে তেওঁলোক হিন্দু, হিন্দুৰ সভ্যতা ৰক্ষাৰ যুঁজ হ'ব, সেই কথাষাৰ বুজাব বিচাৰি আছে। হিন্দুৰ সভ্যতা বা হিন্দু ধৰ্ম ৰক্ষাৰ ঠিকা তেওঁলোকক কোনেও দিয়া নাই, তেওঁলোক হিন্দু ধৰ্ম ৰক্ষাৰ ঠিকাদাৰ নহয়, প্ৰথম কথা। দ্বিতীয় কথা, ভাৰতবৰ্ষৰ কোনোবা ৰাজ্যত, বিজেপি শাসিত ৰাজ্যত ধৰ্মটো প্ৰাৰম্ভিক পৰিচয় হ'ব পাৰে। আমাৰ অসমৰ কৃষ্টি সংস্কৃতি সংস্কাৰ সম্পূৰ্ণ সুকীয়া, অসমত ধৰ্মটো প্ৰাৰম্ভিক পৰিচয় নহয়, অসমত জাতীয়তাবাদ, অসমত অসমে জাতিহত্যা হ'ল আমাৰ প্ৰথম পৰিচয়। সকলো ভাষা ধৰ্মৰ লোকক লৈ অসমৰ মাটিত স্থায়ীভাৱে বসবাস কৰা, অসমক মাতৃভূমি বুলি ভবা, জনসাধাৰণক লৈ যিটো উদাৰ জাতীয়তাবাদ, বৃহত্তৰ জাতীয় শক্তি, জাতীয় সত্তা, সেই জাতীয় সত্তাটো হ'ল প্ৰথম পৰিচয়। ধৰ্ম কোনো কাৰণতে কেতিয়াও প্ৰথম পৰিচয় হ'ব নোৱাৰে। গতিকে তেখেতসকলে ধৰ্ম ৰক্ষাৰ বা সভ্যতা ৰক্ষাৰ যুঁজত নামি আছে, আমি অসমীয়া জাতীয়তাবাদৰ সুৰক্ষাৰ যুঁজত নামি আছোঁ। আমি কৈ আছোঁ হয় দুটা সভ্যতাৰ যুঁজ হ'ব, এটা সভ্যতাই অসমীয়া জাতিসত্তাক অসমৰ মাটিত স্বাভিমান আৰু মৰ্যাদাৰে প্ৰতিষ্ঠা কৰিবৰ বাবে যুঁজি থাকিম, এইটো এটা সভ্যতা আমি যিসকল যুঁজাৰোঁ, অসমীয়া জাতিসত্তাক অসমীয়া স্বাভিমান প্ৰতিষ্ঠাৰ বাবে যুঁজিছোঁ, অসমীয়া স্বাভিমান অসমীয়াৰ সভ্যতাৰ, আৰু এটা অসমীয়া স্বাভিমানৰ মৰ্যাদাক নিষেধ কৰাৰ বাবে ৰাজনৈতিক ষড়যন্ত্ৰ কৰি থকা দিল্লীৰ নিৰ্দেশত উঠা বহা কৰা সেইসকলৰ সভ্যতা, এই দুটা সভ্যতাৰ যুঁজ, এটা অসমীয়া জাতিৰ পক্ষত থকা সভ্যতা, এটা অসমীয়া জাতিৰ বিৰুদ্ধে থকা সভ্যতা। ইয়াত কোনো ধৰ্মৰ কথা নাহে, ইয়াত স্পষ্ট ভাষাত জাতীয়তাবাদ আৰু অসমীয়া জাতীয়তাবাদ অসমৰ মাটিত প্ৰতিষ্ঠা কৰিবৰ বাবে আমি হিন্দু মুছলমান অসমীয়া ভাষী বংগভাষী হিন্দী ভাষী গোৰ্খা ভাষী যিমান অসমৰ ভাষা ভাষী লোক আমি একেলগে বসবাস কৰি আছোঁ, সকলোৱে সন্মিলিতভাৱে 2021ত অসমৰ জাতীয়তাবাদৰ ৰাজনৈতিক ভেটিৰ সুদৃঢ় বুনিয়াদ প্ৰতিষ্ঠা কৰাৰ বাবে আমি অংগীকাৰবদ্ধ, প্ৰটকল মানি চলিব লাগিছিল। ইতিমধ্যে অসম চৰকাৰে জাননী দিয়াৰ পাছতো সকলো নিয়ম নীতি ভংগ কৰি তেওঁলোকে কেৱল ক্ষমতা ব্যৱহাৰ কৰি প্ৰলোভনৰ ৰাজনীতি কৰিবলৈ কাৰণে পুনৰবাৰ অসমত আহিছে আৰু অসমত অন্যায়ভাৱে নাগৰিকত্ব সংশোধনী আইন জাপি দিয়া কাম কেন্দ্ৰীয় চৰকাৰে কৰিছে। গতিকে ইয়াত যোনে নাহিলেও, অমিত শ্বাহ আহিলেও, মোদী আহিলেও, এইবাৰ অসমৰ জনসাধাৰণে বিজেপি চৰকাৰৰ লগত নাই, বিজেপিক দেখি আছে তেওঁলোকে কিমান মিথ্যাচাৰী দল। গতিকে এইবাৰ জনসাধাৰণৰ চৰকাৰ হ'ব, জাতীয়তাবাদৰ চৰকাৰ হ'ব, এখন শক্তিশালী আঞ্চলিকতাবাদৰ চৰকাৰ হ'ব। গতিকে ইয়াত মোদীয়ে হওক বা অমিত শ্বাহেই নাহক, অসমৰ জনসাধাৰণে কোনোৱে গুৰুত্ব নিদিয়ে আৰু তেওঁলোকে কেৱল প্ৰলোভন আৰু ক্ষমতা ব্যৱহাৰ কৰিবৰ কাৰণে ইয়াত অসমত নামি পৰিছে ইতিমধ্যে।
গতিকে যিমান ক্ষমতা প্রয়োগ নকৰক যিমান তেওঁলোকে বাহুবল প্রয়োগ নকৰক অসমৰ জনসাধাৰণে তেওঁলোকক গ্রহণ নকৰে গতিকে ইতিমধ্যে জনসাধাৰণক বিভিন্ন নিয়ম নীতির মাজত ৰাখি তেওঁলোকে নিজৰ কাৰণে প্ৰটকল সকলো প্ৰটকল ভংগ কৰি তেওঁলোকে অনাগত দিনত নিৰ্বাচনত তেওঁলোকে শক্তি প্ৰদৰ্শন কৰিবলৈ চেষ্টা কৰিছে তেওঁলোকে তেওঁলোকৰ এই শক্তিয়ে 2021 চনত কোনো কাম নিদিয়ে নাই তেওঁলোকে সদায় জনসাধাৰণৰ কাৰণে নিয়ম নীতি বনায় বিজেপিয়ে তেওঁলোকে কেৱল জনসাধাৰণৰ কাৰণে নিয়ম নীতি বনায় আৰু তেওঁলোকৰ দলীয় বা তেওঁলোকৰ যিটো চৰকাৰী অনুষ্ঠান সেই অনুষ্ঠানবিলাক কিন্তু কোনো ধৰণৰ প্ৰটকল তেওঁলোকে মানি নচলে গতিকে জনসাধাৰণে দেখি আছে এই কথা গতিকে জনসাধাৰণে তাৰ প্ৰত্যুত্তৰ নিশ্চিতভাৱে 2021 চনত দিব কেৱল জনসাধাৰণক মূৰ্খ সজাবলৈ বিচাৰি থাকে জনসাধাৰণ মূৰ্খ নহয় সকলো দেখি আহিছে সদায় তেওঁলোকে ক্ষমতা প্ৰয়োগ কৰি আৰু প্ৰলোভনৰ ৰাজনীতি কৰি সকলো নিয়ম নীতি ভংগ কৰি আহিছে কৰোণাৰ নামত নাটক কৰিছে আমি দেখি আছোঁ কৰোণাৰ নামত তেওঁলোকে গোটেই ভাৰত বা অসমত কি অৱস্থা জনসাধাৰণৰ সেইটো সকলোৱে দেখিছে এতিয়া কৰোণাত যিসকল স্বাস্থ্যকৰ্মীসকল জড়িত আছিল তেওঁলোকক চাকৰি তেওঁলোকে দিয়া কথা কৈছে তেওঁলোকে চাকৰি দিব পৰা নাই তেওঁলোকক সংস্থাপিত কৰাৰ কথা কৈছে দিয়া নাই সেই কামবিলাকত নিয়োগ হৈ থকা যিবিলাক নিবনুৱাসকল আজি সংস্থাপনৰ কাৰণে হাবাটৰি খাবলৈ গৈছে আন্দোলন কৰিছে কিন্তু তেওঁলোকে সকলো প্ৰটকল ভংগ কৰি কৰোণাৰ প্ৰটকল ভংগ কৰি এতিয়া তেওঁলোকে বাহুবল প্ৰদৰ্শন কৰিবলৈ আহিছে অসমৰ জনসাধাৰণে কিন্তু কোনোৱে ভাল পোৱা নাই নাই অসম গণ পৰিষদ আছে জানো এতিয়া বিজেপিৰ হালোৱাহে অসম গণ পৰিষদ দল মালিকে যি ক'ব সেইটোৱে হ'ব গতিকে এতিয়া তেওঁলোকৰ সভাপতি কি অৱস্থা সভাপতি তেওঁলোকৰ অৱস্থা কি হৈ আছে বিজেপিয়ে এতিয়া মিটিং কৰিবৰ কাৰণে তেওঁলোকৰ মিটিং সভা সমিতি কৰিবৰ কাৰণে সহায় কৰি আছে সেইমতে সভা সমিতি হৈ আছে তেওঁলোকে গতিকে অসম গণ পৰিষদ দল ইতিমধ্যে নিশ্চিন্ত হৈছে কেইজনমান নেতা আছে আৰু কিছুমান প্ৰলোভনৰ যোগেদি তেওঁলোকে জনসাধাৰণৰ সমাগম অলপ দেখাব বিচাৰিছে জনসাধাৰণে কোনো বিশ্বাসত লোৱা নাই তেওঁলোকে প্ৰলোভনৰ কাৰণে কিছু পইচা পাতি এৰি আত্মসহায়কবিলাকক মাতি পেলাই তেওঁলোকে সভা সমিতি কৰিছে অসমৰ জনসাধাৰণে দেখি আহিছে গতিকে সেইবিলাক কথা আমি উত্তৰ দিব লাগিব বুলি ভবা নাই অসমৰ জনসাধাৰণে ইতিমধ্যে আঞ্চলিক শক্তি হিচাপে অসম জাতীয় পৰিষদ দলটোক আঁকোৱালি লৈছে অসম গণ পৰিষদ এটাও ছিট জিকিব নোৱাৰে এইবাৰ আৰু বিশেষকৈ বিজেপি তেওঁলোকৰ যিটো 100+ মিছন সেই 100+ মিছনৰ পৰা তেওঁলোকে গৈ আমি দৃঢ়তাৰে কৈ দিব বিচাৰিছোঁ মই দায়িত্ব সহকাৰে ক'বলৈ বিচাৰিছোঁ 20 বা 25ৰ ওপৰত বিজেপিয়ে ছিট নাপায় আৰু প্ৰথম হাৰা কেণ্ডিডেটজন হ'ব তেওঁলোকৰ বিজেপিৰ সভাপতি ৰঞ্জিত দাস তেওঁ সেইকাৰণে তেওঁলোকে সমষ্টি বিচাৰি ফুৰিছে বিজেপিৰ সভাপতিয়ে তেওঁ সৰ্বু সমষ্টি এৰি তেওঁ পাটাচাৰ কুচি বুলি ঘূৰি মানে অলপমান তেওঁ টাৰ্গেট লৈছে কাৰণ তেওঁ হাৰিব গতিকে সমষ্টি বিচাৰি ফুৰিছে সভাপতিজন ছেম তেনেকুৱাই অসম গণ পৰিষদ দলৰ সভাপতিয়ে সমষ্টি বিচাৰি ফুৰিছে গতিকে এই দুটা দল এইবাৰ অসমৰ জনসাধাৰণে তেওঁলোকক নচ্ছাত কৰিব আৰু 2021 চনত বিজেপি আৰু এজেপিক উৎখাত কৰিব অসমৰ পৰা ধন্যবাদ নাই ইতিমধ্যে আমাৰ কাৰণে ভাল যে আমাৰ সংখ্যালঘু উন্নয়ন পৰিষদৰ সভাপতি সভাপতি আৰু সম্পাদক নাজিৰ হুছেইন আৰু ইমানুল ইছলামৰ সহযোগত 20 সংখ্যালঘু পৰিষদৰ বিষয়ববীয়াসকল আজি যোগদান কৰিছে কংগ্ৰেছ মহিলা সমিতি অসম প্ৰদেশৰ সম্পাদিকা কি আছিল নামটো এইফালে আছে কল্পনা শৰ্মা বাইদেউ যোগদান কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰথম মহিলা ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ সদস্যা অপৰাজিতা বৰা বাইদেউ যোগদান কৰিছে আৰু যোৱাবাৰ পলাকবাৰী সমষ্টিৰ পৰা নিৰ্বাচন খেলিছিল LDPৰ হৈ জুৰি মালি বাইদেউ যোগদান কৰিছে গতিকে আৰু বঙাইগাঁও জিলা কংগ্ৰেছ কমিটিৰ উপসভাপতি মছিয়াৰ ৰহমান আমাৰ লগত যোগদান কৰিছে জুৰিমালি LDPৰ ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট আছিল নৰ্থ কামৰূপৰ যোৱাবাৰ পলাকবাৰী সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল অপৰাজিতা বৰা প্ৰাক্তন সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰথমগৰাকী ৰাজ্যিক কাৰ্য ষ্টাফৰ পৰিয়ালৰ আমাৰ ছেম ষ্টাফৰ ভিন্দ এই দলত ইতিমধ্যে যোগদান কৰিছে ছাদেক আলী আমি ছাদেক আলীক আমি দলৰ
আমি এজন যোদ্ধা হিসাবে পাবলৈ সক্ষম হৈছোঁ আৰু যেটো এই কা আন্দোলনত তেওঁলোকে সর্বোচ্চ ত্যাগ কৰিছে পৰিয়ালৰ পৰা এজন সদস্যক হেৰাবলগীয়া হৈছে আমাৰ শহীদ সেম স্থাপৰ গতিকে আমি এই যাত্ৰাত জৰিয়তে আমি তেখেতৰ পৰিয়ালক ভৱিষ্যতৰ ন্যায় প্ৰতিষ্ঠাৰ কাৰণে আমি আমাৰ সংগ্ৰাম অব্যাহত ৰাখিম।